হেৰি কৰাৰ কাৰণে, বৃক্ষৰোপণত অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে। যি কি নহওক, এই ধৰ্মসভাটো এইবাৰ নৱম ধৰ্মসভা, গতিকে এই ধৰ্মসভাৰ যোগেদি এইটোৱে মেছেজ ৰাইজক দিব বিচাৰোঁ যে আমাৰ বাৰবাৰী অঞ্চলত বা ভাঙাপাৰা অঞ্চলত বসবাস কৰা মানুহখিনিৰ মাজত আমাৰ কেনেটা শান্তি সম্প্ৰীতি একতা আছে, এইটো ইয়াত প্ৰকাশ পাইছে আৰু কি। আমি আটাইকেইজনে মিলি আমাৰ অঞ্চলটোত কেনেকৈ শান্তি বিৰাজমান হয় তাৰ কাৰণে আমি কামনা কৰোঁ, এইটো মানে সদায় উজ্জ্বল আছে। আৰু মই সদায় শেষত আমাৰ ভাঙাপাৰা অঞ্চলৰ যিখন কমিটি ইমান কষ্ট সাধ্য কৰি এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰি উঠিছে তাৰ কাৰণে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই আল্লাহ কালৰ ওচৰত এইটোৱেই মানে অনুৰোধ জনাইছোঁ যে আমাৰ যিখন এই ধৰ্মসভা ইয়াৰ যোগেদি যাতে ভাঙাপাৰা অঞ্চলটোত শান্তি সমৃদ্ধি বিৰাজমান হয় আৰু আমি যাতে আগন্তুক দিনকেইটাত মানে যিটো আমি ইনিচিয়েটিভ ৰাখিম খুব সুন্দৰভাৱে আমি যাতে মানে একেলগে হাতে হাত ধৰি খোজকাঢ়িব পাৰোঁ, এইটো মেছেজ আমি ৰাইজৰ ওচৰত দিব বিচাৰোঁ। আৰু ইয়াত উপস্থিত সমূহ ৰাইজক ধন্যবাদ জনাই এই ক্ষেত্ৰত কি ক'ব যে আপুনি আজিৰ এই ধৰ্ম ফালৰ ৰাইজৰ মাজত কি মেছেজ যাব লাগে? ৰাইজৰ মাজত এইটো মেছেজ যাব লাগে যে আমি যিখিনি ধৰ্মসভাৰ যোগেদি কৰিছোঁ, যেনেকৈ বৃক্ষৰোপণ কাৰ্যসূচী বা আমি সৰুকৈ এটা সমদল যাত্ৰা আৰম্ভ কৰিছিলোঁ যে মানাহত সঘনে হৈ থকা আমাৰ গাতে লাগি থকা পৃথিৱী বিখ্যাত মানাহখনত সঘনে মানে হত্যা হৈ থকা গুৱাহাটী এইবিলাক প্ৰতিৰোধ হ'ব লাগে। আৰু ৰাইজৰ ওচৰত মানে এইটোৱে কৈছোঁ যে আমি ইয়াত মানে কেনেকৈ শান্তিপূৰ্ণভাৱে বসবাস কৰিছোঁ বা এই শান্তিৰ যোগেদি আমি যে প্ৰত্যেকেই সম্প্ৰদায়ৰ মানুহে ইয়াতে আছোঁ বা আমাৰ হাতে হাত ধৰি একত্ৰিতভাৱে আমি পালন কৰি যাব পাৰোঁ। ধৰ্মসভাৰ অৰ্থ হ'ল আমি সকলোৱে একতাবদ্ধভাৱে শান্তিপূৰ্ণভাৱে আমি সৰল মনোভাৱেৰে যাতে আমি আগন্তুক দিনত সকলোৱে একত্ৰিত হৈ আমি আমাৰ ভাতৃত্ববোধ বজাই ৰাখিব পাৰোঁ। সেই স্বাৰ্থত আমি তাৰ লগতে সংগতি ৰাখি আমাৰ ইছলামিক বহুতো জ্ঞান অৰ্জন কৰাৰ প্ৰয়োজন আছে। আমাৰ সেইবিলাক জ্ঞান আহৰণৰ স্বাৰ্থত আৰু আমাৰ ধৰ্মৰ বিষয়ে আমি বহুতো জানাৰ দৰকাৰ আছে, যিহেতু আমি বহুতেই অজ্ঞাত। সেই স্বাৰ্থত আমাৰ একত্ৰিত ভাতৃত্ববোধ বজাই ৰখাৰ স্বাৰ্থত আমি প্ৰত্যেক বছৰে এই ধৰ্মসভাখন আমি কৰি আহিছোঁ আৰু আগন্তুক দিনতো কৰি যাম বুলি আশা ৰাখিছোঁ।